তেলেঙা, তই বাৰু কথা এটা ভাবি চাইছনে? এই সকলোবোৰ ৰাস্তাৰ ৰং বাৰু ক'লা কিয় হয় অ'? অন্য ৰংটো দিব পাৰিলেহেঁতেন। ৰঙা, নীলা, হালধীয়া, ইমান যে ভাল লাগিলেহেঁতেন। অঁ হয়তো কালা ৰংটো নিদি অন্য ৰংটো দিব পাৰিলেহেঁতেন। মালিকে চাগে কালা ৰংটোকে ভাল পায় নেকি? তুই ভবার দরে ময়ু কথা একটা ভাবো, রাস্তাবুর কত শেষ নহয় নেকি? যেনিয়েই যাওসন তেনিয়েই রাস্তা। তাকে তো সকলবুর ঠাইলোকে রাস্তা আছে, কিন্তু এঠাইলোকে রাস্তা নাই নেকি? কলেই নো চন্দ্রতুলৈ। হইদি, চন্দ্রতুলৈ যোৱা রাস্তার কথা পিছে শুনা নাই দে। চান্দ্ৰালৈ যোৱা ৰাস্তাটোৰ কাম যদি আমি পালোহেঁতেন। তালৈ ৰাস্তা নহয় অ, জখলাহে বনাব লাগিব। এৰা, তালৈ জখলাহে বনাব লাগিব, পিছে কামটা আকৌ ৰাতিহে কাৰিব লাগিব। চান্দ্ৰতা আকৌ দিনত নাথাকেই নহয়। সুখনা, এই কলৈনো জখলা বনোৱা কথা কৈছ? মাহাৰিকাই, চান্দ্ৰালৈ। কেলে, ইয়াত কাম কৰি আমনি লাগিছে নেকি? প্ৰথমে এইখিনি কামকে শেষ কৰি লচোন, চন্দ্ৰলৈ জখলা ঘৰত গৈ বনাবি। অঁ অঁ হব হব হব, খাই হ'ল যদি কামত ধৰি। সৌৱা, সকলোৱে কামত ধৰিলেই।